Hi everyone, আজি এতি দুনিয়া জাগালে যাবলৈ আছো মই পৰীক্ষা আছে কালি পৰীক্ষা হে হৈছে হে কাৰণে আজি অকন ফুৰু বুলি ভাবিলো আৰু জাগা কমানলে যাবলৈ আছো সয়েল বুলি কয় লক্ষীমপুৰত আছে আৰু মোৰ লগৰজনী বাৰ্থডে আছে গতিকে বাৰ্থডে সেলিব্ৰেট কৰা হ'ব আৰু অকন ফুৰাও হ'ব গতিকে ভিডিঅটো কৰি যাম আপোনালোকে চাই যাব আৰু কেনে লাগিলে ক'ব এতিয়া আমি সয়েললৈ আহি আছো ৰাস্তাটো কিন্তু বহুত বেয়া মোৰ একদম কঁকাল বিষাই গ'লগৈ আৰু ঠেকেচা খাই খাই এতিয়া আপোনালোকক দেখুৱাম ইয়াত মানুহ দুখন চইল আছে তাৰমানে এখন প্ৰথমতে এখন পাই আহে সেইখনত আমি সোমালোঁ সেইখনত মানুহ বহুত বেছি তাৰপিছত আমি এখন দ্বিতীয়খন চইললৈ আহিলোঁ এইখনত মানুহ ইমান এটা বেছি নাই আৰু ইয়াৰ পৰিৱেশটোও ধুনীয়া ওচৰতে নদী আছে পাহাৰ আছে গতিকে আমি আপোনালোকক দেখাম আপোনালোকে পিকনিক খাবলৈ বিচাৰিলে ইয়ালৈ আহিব পাৰে জেগাটো বহুত ধুনীয়া হয় ইয়াত পিকনিক প্লেছেই হয় আৰু বহুত মানুহ আহে পিকনিক খাবলৈ এতিয়া আমি আহোঁতেও আহিছে ইয়াত বহুত মানুহ পিকনিক খাবলৈ গতিকে আপোনালোকক মই প্লেচটো দেখুৱাওঁ কেনেকুৱা লাগে আপোনালোকে চাব এতিয়া আমি নদীৰ ওচৰলৈ আহি আছোঁ ইয়াত এইবিলাক গৰু চৰু চব চৰি আছে মই আগতেও ইয়ালৈ আহিছিলোঁ এবাৰ কিন্তু তেতিয়া আমাৰ ইউটিউব চেনেল নাছিলে সেইকাৰণে ভিডিঅ' বনাব পৰা নহৈছিলে এতিয়া নদীখনত পানী অলপ কম আছে বাৰু কিন্তু মই যেতিয়া ইয়াত প্ৰথমবাৰ আহিছিলোঁ তেতিয়া পানী বহুত আছিলে গতিকে ব'লক এতিয়া আমি নদীখন চাই আহোঁ ওচৰৰ পৰা ইয়াত আমি আহি আছোঁ ইয়াৰ নদীৰ ওচৰলৈ ইয়াত কোনোবাই পিকনিক খাই কিবা বাতি চাতি এৰি থৈ গৈছে ইয়াত বাতি এটা দেখিছোঁ এয়া আমি নদীৰ ওচৰলৈ আহি আছোঁ এইটো বাতি এইখন নদী নদীখনত পানী শুকালে বহুত আগতে মই যেতিয়া আহিছিলোঁ তেতিয়া পানী পূৰা ভৰ্তি হৈ আছিলে এতিয়া বহুত পানী নাইকিয়া হৈ গ'ল শুকাই গ'ল পানীখিনি এইখনেই নদী হয় আৰু ইয়াৰ পৰা এই পাহাৰৰ হেৰিটো চাবলৈ বহুত ধুনীয়া লাগে ভিউটো পাহাৰখন দেখিবলৈ এনেই বহুত ধুনীয়া লাগিছে কিন্তু কেমেৰাত ভালকৈ আহিছেনে নাই জানো চইলৰ পৰা আহিলোঁ সেয়া আমি এতিয়া যাবলৈ লৈছোঁ গতিকে ভিডিঅ'টো চাই থাকিব সেয়া আমি মেইন চইল পালোঁহি ইয়াত মানুহৰ বহুত ভিৰ গোটেই পিকনিক খোৱা মানুহ গাড়ীয়ে গাড়ী মানুহেই মানুহ চাৰিফালে সেয়া আপোনালোকে দেখিছে ইয়াত কোনোবাই ফটোশ্বুট কৰি আছে আপোনালোকে দেখিছে ইয়াত কিমান মানুহ গোটেই মানুহেই মানুহ চব পিকনিক খোৱা জেগাটো ধুনীয়া বাৰু বহুত
এই জেগাকণ ইমান ধুনীয়া, ৰাস্তাৰ মানে দুইফালে শাৰী শাৰী গছ আছে, খোজকাঢ়ি আহিয়ে ভাল লাগিছে। আৰু ইয়াত ইচ্ছা কৰিলে ফটো চটো মাৰোঁ বুলি ক'লে ফটোও মাৰিবলৈ বহুত ধুনীয়া হয়, মানে জেগাকণৰ এটা নিজৰে সৌন্দৰ্য আছে। ইয়াত ফটো তুলিলে মানে ফটোখন বহুত ধুনীয়া আহে, ময়ো ফটো তুলিছিলোঁ, ইয়াত বহুত ভাল ফটো আহিছে। আপোনালোকেও আহিব পাৰে ইয়াত পিকনিক খাওঁ বুলিলে, বা এনেও ফুৰিবলৈ হ'লেও আহিব পাৰে। জেগাকণ আচলতে সঁচাকৈ বহুত ধুনীয়া জেগা, এনেকুৱা শাৰী শাৰী গছ, সেউজীয়া মানে সাধাৰণতে দেখিবলৈ পোৱা নাযায়। কিন্তু এতিয়াও যে ইমান ধুনীয়াকৈ ইয়াত এনেকৈ ৰাখিছে, আৰু গভৰ্ণমেণ্টেও ইয়াত মানে বহুত হেৰি কৰিছে, ঘৰ চৰ বনাই দিছে, বহুত ভাল লাগিলে আহি। এতিয়া আমি ইয়াৰ পৰা যাবলৈ ওলাইছোঁ, বাৰ্থডে চেলিব্ৰেট কৰিলোঁ অকণমানকৈ, তাৰপৰা এতিয়া আমি এবাৰ যাম, গৈ পেলাই কিবা এটা খামগৈ, খাম কি ক'ত যাম কি খাম আপোনালোকক ভিডিঅ' দি আছোঁ, গতিকে আপোনালোকে চাই থাকিব। কিবা এটা খাওঁ বুলি আহিলোঁ, গোমচেঙলৈকে আহিলোঁ, গোমচেঙতে সোমালোঁ। ইয়াত খানাটো বহুত ভাল হয়, ভোকো লাগিছে, অহাৰো সময় হ'ল, সেইকাৰণে কিবা অকণমান খাওঁ বুলি ইয়ালৈ আহিলোঁ, আৰু খানাটো খাই বহুত ভাল লাগিলে। আমাৰ খানা আহি গ'ল, আমি ভাত খাবলৈ লৈছোঁ, আৰু আছে পনীৰ, পনীৰৰ চব্জি আছে, এয়া আমি এতিয়া খাওঁ। এয়া পনীৰৰ চব্জি, দেখিবলৈতো ধুনীয়া লাগিছে, এতিয়া খাবলৈ কেনেকুৱা হয় খাই পেলাই কৈ আছোঁ। এতিয়া আমি খালোঁ, খাই মেলি ওলাই আহিলোঁ এখন ৰেষ্টুৰেণ্টৰ পৰা, এতিয়া ঘৰলৈ যাম। গতিকে ভিডিঅ'টো চাই থাকিব আৰু কেনেকুৱা লাগে ক'ব। আমি তাৰ পৰা আহিলোঁ, সন্ধিয়াও হ'ল আৰু ভাগৰো লাগিছে সবৰে, তাতে মই কাইলৈ ঘৰলৈ যামগৈ, সেইকাৰণে মোৰ অলপ পেকিং কৰিবলৈও আছিলে, গতিকে পেকিংখিনি কৰি ল'লোঁ আৰু ভিডিঅ'টো সৰুকৈ বনালোঁ আপোনালোকে চাব। আৰু মোৰ তাত গৈ ভাল লাগিলে, যথেষ্টখিনি ভাল লাগিলে, সেইকাৰণে ভাবিলোঁ সেইখিনি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাব, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।